চিপাজাৰৰ গৰুখুঁটিত দৰং প্ৰশাসনৰ উচ্ছেদ অভিযান। দৰঙৰ গৰুখুঁটি কৃষি প্ৰকল্পৰ বেদখলকৃত ভূমি বেদখলমুক্ত কৰিবৰ বাবে তৎপৰ হৈ পৰিছে দৰং জিলা প্ৰশাসন। সাজু হৈছে কেইবা শতাধিক নিৰাপত্তাৰক্ষী। বেদখলকৃত 77,420 বিঘা ভূমি বেদখলমুক্ত কৰিবৰ বাবে 10টা ভাগত ভাগ কৰা হৈছে। আজি পুৱাৰ পৰাই এই উচ্ছেদ চলোৱা হৈছে। 1 আৰু 3 নং ঢলপুৰৰ পৰা আৰম্ভ হ'ব এই উচ্ছেদ অভিযান। উল্লেখযোগ্য যে প্ৰৱজনকাৰী সংখ্যালঘু একাংশ লোকে উক্ত ভূমি বেদখল কৰিছিল। আজি প্ৰায় 7,000 বিঘা উচ্ছেদ কৰা হ'ব। বেদখলকৃত ভূমিসমূহত ৰাজ্য চৰকাৰে কেবিনেটৰ সিদ্ধান্ত মৰ্মে 9,60,00,000 টকা ব্যয় সাপেক্ষে কৃষি প্ৰকল্প ৰূপায়ণৰ বাবে কাৰ্যব্যৱস্থা হাতত লৈছে আৰু আজি উচ্ছেদৰ বাবে তৎপৰ হৈ পৰিছে দৰং জিলা প্ৰশাসন। দৰং জিলাৰ উপায়ুক্ত মহোদয়ৰ লগতে আমাৰ আৰক্ষী অধীক্ষক মহোদয়ৰ নেতৃত্বত বহুকেইজন চাচিবি আৰু লগতে আমাৰ প্ৰশাসনৰ সকলো কৰ্মচাৰী ডি চি ছাৰ বা সকলোবিলাক আহিছে ইতিমধ্যে তেওঁলোক আমাৰ কাম চলি আছে আৰু এনেকৈ আমাৰ 6টা 9টা টোটেল জোন বনাইছোঁ আমি। জোন ৱাইজ কৰি একেলগে মানে সকলোখিনি দেখ কৰা হৈছে মানে পেৰেলি মানে 10টা আমাৰ জোন বনোৱা হৈছে। 10টা জোনতে আমাৰ জে চি বি বা আমাৰ ছাৰসকল আৰু লগতে প্ৰশাসনৰ মানুহ একেলগে সোমাই গৈ যাতে তেওঁলোকৰ কোনো গণ্ডগোল কৰিব নালাগে ওৱান টাইম মানে ইয়াতে ঘূৰি গৈছে। পৰৱৰ্তী পৰ্যায়ত ইয়াত কি কৰা হ'ব? ইয়াতে পৰৱৰ্তী পৰ্যায়ত আমাৰ যিটো বৰ্তমান চৰকাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত আৰু পদ্ম হাজৰিকা ছাৰ নেতৃত্বত যিটো কৃষি প্ৰকল্প আৰম্ভ হৈছিলে ইয়াতে কৃষি প্ৰকল্পৰ আৰম্ভ হ'ব। দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ ডেস্ক আছাম।